ফুৰিব আহিছো আপোনালোকৰ জেগা উদালগুৰি Grassland. এতিয়া আহি পাইছো গ্ৰাছলেণ্ড আমি অলৰেডি উদালগুৰি বেলেগ বেলেগ জেগা ফুৰি আহিলো আৰু ফুৰিম আৰু লগতে আমি পালো হেপী বিৰাজ হয় হয় স্যাৰ তো সাবস্ক্ৰাইব কৰিব লগ পাই বহুত ভাল লাগিলে বিৰাজে চলাই আছে 250 আৰু বহুত ভাল চলে অলৰেডি আমি দেখিলো দাদাই কৈছে এতিয়া সাবস্ক্ৰাইবটো কৰি দিব আপুনি সাবস্ক্ৰাইব কৰি দিব হেল্ল' দাদা কল হেল্ল' হেল্ল' Holy guys. Ole guys hold over নহয় And today I'm something cooking. Also have cake. Now I make cutting. Too much meal coming. Vitamin eating. And I'm looking forward and feeling. Every day, every year I cut the cake. Last time I cooking here. Today's location. এনেকুৱা হ'ব বুলি ভাবা নাছিলোঁ হঠাৎ একদম বাৰিনা ৰ'দহে দিছিল ইফালে পূৰা বৰষুণ আহিলে বৰষুণ অহাটো মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ দেই তাৰপিছত একদম বৰষুণ অহা ইফালে এইটো ঘৰটো আছিল বুলিহে তাতে গাড়ী চাই পাৰ্ক কৰি সোমাই থ'লোঁ বম জিকিলোঁ দেই চলাবেন গোটেই জিকিব চলো Only for you guys, sacrificing my life, making go. That's why you should to share, guys. It's green, no pollution, no gas, no carbon dioxide. Don't hurry, what are you? See, guys. What's called base or what? What the fuck? Let's see, guys, what doing here. Shoot is land here. That's why there's no water. There's lockdown happen everywhere. Shut down happen. Don't eat too much, otherwise, yes, they get there. Look, guys, this is the beautiful Eastland. Climbing this small lantern mountain. Too much boring, yeah, this stuff. Every day, every second, walking, after anything, again sleeping. তো গাইজ ফাইনেলি একদম ঠাণ্ডা গ্ৰাছলেণ্ড বৰ্তমান আমি কি কৰিম ফটো ষ্টৰি বনাম ইফালে হেণ্ডচাম বয় কিবা চলিছে ঐ ধৰিছ আই ডিগ্ৰী যায় Guys, finally, thanks for 8 lakh views, guys. Woo! I love you, Grassland. Woo! Grassland, guys, more famous group, celebrity group, 8 lakh views on Instagram. So love you, Grassland. Like you, bro. I love you, Grassland. Woo! Thank you, bit. So, guys, মানে মই গ্ৰাছলেণ্ডত আহি নাই ফেমাছ হৈ গৈছোঁ যেনিবা ইউটিউবত ফেমাছ নহ'লেও ইনষ্টাগ্ৰামত আহিছোঁ চ' 7 লাখ 45 ভিউজ আহিছে চ' এইটো একদম সৰু ভিউজ নহয় যিটো নৰ্মেলি আমাৰ অঞ্চলত জাষ্ট 1 লাখ 2 লাখ এনেকুৱা ভিউজ আহে 7 লাখ ভিউজ হয়তো 7 লাখ ভিউজ হয়তো মই গাইছ তো অলপমান কি আৰু চেলিব্ৰিটি টাইপ হৈ গৈছে ফেমাছ হৈ গৈছোঁ চ' নেক্সট মানে ভিডিঅ'টো মিলিয়নে ভিউজ আহিছে চ' কি ক'ম আৰু নহয় তো আজি মৌচমটো মানে বতৰটো ইমান ভাল হোৱা নাই বৰষুণ দিছে সেইকাৰণে অলপ ফাঁচুদাৰ মই ব্লগ বনোৱা নাই ইয়াত মটৰ ব্লগিং জাষ্ট নৰ্মেল ব্লগ বনাইছোঁ অ'কে লাভ ইউ গাইছ তো ফাইনেলি ফ্ৰেণ্ডছ যেনিবা এনেকুৱা আজি একদম নৰ্মেল ভিডিঅ' হৈ আছে বৰ্তমান কিনো এনেই হিলা ভিডিঅ' বনোৱা নাই যাওঁ কথা আজি কিন্তু বম মানুহ পাই গাইছ বম মানুহ আজি চানডে না গাইছ তো চানডে স্পেচিয়েল আমি যেনিবা চানডে ৰাইডো বনাইছোঁ তাৰপিছত ইফালে আৰু চানডে স্পেচিয়েল মানুহ বহুত হৈছে বম ইফালে তো কেমেৰা ইমান কেপচাৰ কৰা নাই চাগে চ' বেয়া চাই নাপাবা কি কৰিবি পুৰা ৰাইডাৰ পুৰা বম কষ্ট দেই গাইছোঁ ইয়াত বাইক চলোৱাটো কাৰণ হিল আছে না চ' সেইকাৰণে বহুত কষ্ট হয় ইফালে চলোৱা হৈছে চ' মোবাইলটো কেনেবাকৈ ভিডিঅ' কৰিছোঁ মই ইফালে গাইছ পানী শিকিছে বেয়া হ'ব লাগিছে ইফালে গাড্ডা নহয় যায় গাড্ডা আছে গাইছ ইফালে পুৰা KTM চ' এডভেঞ্চাৰ পুৰা গাইছ ইফালে আছে অল এডভেঞ্চাৰ KTM আমাৰ ইফালে মানে ডিউগৰটো মাতা শুনাইছিল চ' যোৱাবাৰ আমাৰ ডিউগৰ ফালৰ পৰা মাতাইছিল যিটো মই আহিব নোৱাৰিলোঁ চ' চৰি গাইছ নাই তো ঐ ভালকৈ চ' আজি পুৰা গাইছ ইফালে চাব পাৰে অল এডভেঞ্চাৰ KTM গাইছ চব KTM ফেমিলি ৱাও গাইছ হেল্ল' দাদা কল হেল্ল' হেল্ল' Ole guys, guys.
wow guys বৰ্তমান awesome লোক এতিয়া যেতিয়া নেকি ৰ'দ আহি দিছে না তো ভিউটো পুৰা awesome হৈ দিছে ইফালে চাব পাৰে guys পুৰা ইভেন্টৰ ফালৰ পৰা ৰাইড ইফালে আমাৰ ডিউ ফালৰ পৰা ৰাইড আছিল যিটো মই আহিব নোৱাৰিলোঁ চৰি নহয় guys কি আৰু এনেকুৱা আমিও কম আমি সবে কম ন চেনেলটোৰ নাম কম আমি সাবস্ক্ৰাইব কৰিব কম আকৌ হ্যাপি বি রাজ হ্যাপি বি আর এজ এ বিৰাজ হয় হয় কি চেনেলটো কি হ'ব সো বাইকৰ ওপৰতে আমাৰ মজা কৰি নিদিয়টো জাস্ট 16k সাবস্ক্রাইবার আছে আৰু জাস্ট নৰ্মেল আমি কৰি আছো KTM Pro XP ৰাইড হয় হয় এনে তুমি কৰিব পাৰা হয় কি কম নেকি কৈ দিয়ক দাদা ভাল পাওঁ আচ্ছা নমস্কাৰ মই ময়ূৰ মহন্ত আৰু এতিয়া আমি কৰি আছো KTM Pro XP ৰাইড ইয়াতে সব KTM এডভেঞ্চাৰ মটৰচাইকেলছ আমি ফুৰিব আহিছো আপোনালোকৰ জেগা উদালগুৰি Grassland এতিয়া আহি পাইছো গ্ৰাছলেণ্ড আমি অলৰেডি উদালগুৰি বেলেগ বেলেগ জেগা ফুৰি আহিলো আৰু ফুৰিম আৰু লগতে আমি পালো হ্যাপি বিৰাজ হয় হয় স্যার সো সাবস্ক্ৰাইব কৰিব লগ পাই বহুত ভাল লাগিলে বিৰাজে চলাই আছে ডিউক 250 আৰু বহুত ভাল চলে অলৰেডি আমি দেখিলো সো দাদাই কৈছে এতিয়া সাবস্ক্ৰাইবটো কৰি দিব আকৌ না সাবস্ক্ৰাইব কৰি দিব তো এডভেঞ্চাৰ 390 বা যি নহওক এডভেঞ্চাৰ 390 হওক যে অল যিটো নেকি ৰাইড যিটো ইয়াতে গাছিহঁতৰ খতম হ'ল ইয়াৰ পৰা আৰু ক'ৰবাত যাব ইহঁতে চ' ইফালে আমাৰ ফটোশ্বট চলিছে চ' আমাৰ KTMৰ যিটো নেকি ব্ৰেণ্ড মানে বাঢ়াইছে আৰু না চ' মানুহখিনি ইউজ কৰাটো Stay at home. And you guys are what are doing in your home? Don't think it, guys. I think it's a playboy. And my not good, guys. Weather also feeling like a horny, and today I'm feeling not horny. I think these are monkey poppy. Today I'm teaching you how to survive in this kind of content. one gear and one gear Get in there. হ'লে হাত মাৰি নমস্কাৰ নমস্কাৰ না নমস্কাৰ গাইজ হাত মাৰি দিলোঁ এডভেঞ্চাৰ লগত বলে নহয় আৰু না অফৰোডিঙত আমাৰ ডিউ বলে নহয় আমাৰ ডিউ ৰাস্তা গাইজ আজি ফাইনেলি হ'ল অভাৰ নহয় আধাৰ চাৰ্ট যাই নাপামগৈ চ' বৰ্তমান আমি যাবলৈ ওলাইছোঁ তো কি কওঁ আৰু না চ' লাভ ইউ গাইজ অল যেনিবা ইমান ছাপৰ্ট দিয়াৰ কাৰণে যেনিবা মই গ্ৰাছলেণ্ডত আহি যে ভাইৰেল হৈ গ'লোঁ চ' আই লাভ ইউ গ্ৰাছলেণ্ড কৈ দিলোঁ তেতিয়াৰ পৰা আৰু বৰ্তমান যাবলৈ ওলাইছোঁ আমি কি কোৱা চ' নেক্সট টাইম আকৌ আহিম গ্ৰাছলেণ্ড যেনিবা আমাৰ আকৌ ফ্ৰেণ্ড এটা আজি কোৱা আছিল যে মানে আইলেণ্ড যাব ওলাইছিল ত' সিহঁতৰ লগত আহিব নোৱাৰিলোঁ চ' কিয়া নহয় আজি আমি বৰ্তমান 4খন নেকি 5খন বাইক লৈ আহিছোঁ চ' 10খন আহিছোঁ 5খনে বচাই কেইটাই 10জন যদি ত' সেনেকৈ দুজনকৈ আহিলোঁ চ' লাভ ইউ অল গাইজ